দুটো সংবাদৰ সৈতে ষ্টুডিঅত মই পাপৰি সাধাৰণ জনতাৰ ওপৰত আনেক মাধমাৰ 1 আগষ্টৰ পৰা চৰকাৰী চিকিৎসা মহাবিদ্যালয়ৰ বৃদ্ধি পাব চিকিৎসা সেৱাৰ মাচুল 20% বৃদ্ধি পাব প্ৰতিটো ৰোগ আৰু পৰীক্ষাৰ মাচুল ব্যক্তিগত চিকিৎসালয়ত আয়ুষ্মান কাৰ্ডৰ সুবিধা প্ৰত্যাহাৰ কৰাৰ পিছত চৰকাৰী চিকিৎসাটো ৰোগীক মাধমাৰ বড়ো কছাৰী স্বায়ত্ত পৰিষদত বৃহৎ কেলেংকাৰী দিল্লীত পৰিষদৰ ভৱন নিৰ্মাণৰ নামত 17 কোটি টকাৰ দুৰ্নীতি ঠিকাদাৰী প্ৰতিষ্ঠানৰ প্ৰাক্তন অধ্যক্ষ ডম্বৰু মুছাহাৰীক জেৰা চিএম ভিজিলেন্সৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ অভিযোগৰ ভিত্তিত চিএম ভিজিলেন্সৰ জেৰা ডম্বৰু মুছাহাৰীক হাৰিয়ানা ছিকিমৰ কোম্পানীৰ পৰা টকা লুণ্ঠনৰ অভিযোগ প্ৰাক্তন অধ্যক্ষ ডম্বৰু মুছাহাৰীৰ বিৰুদ্ধে পি এ কল্লোল মহন্ত নৃপেন ঢালিয়াৰ সহায়ত মুছাহাৰীয়ে কৰিছিলে বৃহৎ দুৰ্নীতি চলাৰ লাইট দিল্লী ভৱনৰ নামত মুছাহাৰীয়ে ঘনিষ্ঠক দিছিল ঠিকা কাছাৰৰ ইছলামাবাদত 12 কোটি টকাৰ ইয়াবা টেবলেট জব্দ হৈছে এখন বাহনৰ পৰা জব্দ কৰা হৈছে 40,000 ইয়াবা টেবলেট নিচাজাতীয় সামগ্ৰী সৰবৰাহৰ অভিযোগত এজনক আটক কৰা হৈছে ঘটনা সন্দৰ্ভত সৰবৰাহকাৰীক জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে ড্ৰাগছ সৰবৰাহৰ ৰম্যভূমিত পৰিণত হৈছে বৰাক উপত্যকা গুৱাহাটী মহানগৰীত বন্যহস্তী তাণ্ডৱ গড়ভঙাৰ পৰা নামি অহা হাতীৰ জাকে ভাঙিলে 10-12টাকৈ বাসগৃহ বন বিভাগৰ লোকক খবৰ দিয়াৰ পিছতো ঘটনাস্থলীত উপস্থিত নোহোৱাৰ অভিযোগ বন্যহস্তীৰ সন্ত্ৰাসত আতংকিত লখৰাক খেপেনী জলবাসী মাজুলীৰ কমলাবাৰী ফাৰ্ম তিনিআলিত ভয়ংকৰ ঘটনা মাত্ৰ 100 টকাৰ বাবে বুবু দাস নামৰ এজনক কুৰেৰে মৰিয়াই হত্যা চেষ্টা প্ৰমোদ বৰুৱা নামৰ লোকজনৰ ঘটনাত গুৰুতৰভাৱে আহত হৈছে বুবু দাস গুৰুতৰভাৱে আহত বুবু দাসক গৰ্মু পীতাম্বৰ দেৱ গোস্বামী জিলা চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় পেৰিছ অলিম্পিক গেমছৰ জয়ৰ স্বীকৃতি পাতিল খেলৰ জয় হোৱাৰ পিছতো বিজয়ী নহ'ল ভাৰতৰ লক্ষ্য সেন লক্ষ্য সেনৰ জয় উভতাই ল'লে অলিম্পিক কমিটীয়ে পৰাজিত কেভিন কৰ্ডনে আঘাতৰ বাবে অলিম্পিকৰ পৰা নাম প্ৰত্যাহাৰ কৰিছে আকৌ প্ৰথম ৰাউণ্ডত খেলিব লাগিব লক্ষ্য সেনে সোণাপুৰত অবৈধভাৱে পাহাৰ খনন কৰা জে চি বি জব্দ সোণাপুৰ বন বিভাগৰ আমচং অভয়াৰণ্যৰ সমীপত অসাধু চক্ৰই জে চি বিৰে অবৈধভাৱে পাহাৰ খনন কৰাৰ অভিযোগ স্থানীয় ৰাইজৰ অভিযোগৰ ভিত্তিত সোণাপুৰ বন বিভাগে অবৈধ খনন চলাই থকা এখন জে চি বি জব্দ কৰে হোজাইত প্ৰসূতিৰ মৃত্যু কেন্দ্ৰ কৰি উত্তেজনা চিকিৎসকৰ গাফিলতিৰ বাবে গেট ডেজ এম এছ হাস্পাতালত প্ৰসূতিগৰাকীৰ মৃত্যু হোৱাৰ অভিযোগ পৰিয়ালৰ চিকিৎসালয়খনত আৰক্ষী আৰু দণ্ডাধীশ উপস্থিত হৈ তদন্ত কৰিছে ঘটনাৰ বৰ্তমানে পলাতক চিকিৎসক মনোজ দেৱনাথ বজালি কলিবাৰী থানত অঘটন বল বমলৈ যোৱা যুৱকৰ সলিল সমাধি কালদিয়া নৈত গা ধুবলৈ গৈ নিখোজ হৈ আছিল যুৱকজন মৃত যুৱকজন টিহুৰ সৌৰভ ভাগৱতী এছ ডি আৰ এফৰ অভিযানত উদ্ধাৰ হৈছে মৃতদেহ হোজাইত সোমবাৰে আবেলি উদ্ধাৰ হৈছে এজন অচিনাক্ত লোকৰ মৃতদেহ 1 নং ৰেল গেটৰ সমীপত পৰিত্যক্ত অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহটো অতিমাত্ৰা ড্ৰাগছ সেৱন কৰাৰ ফলত মৃত্যু হোৱাৰ সন্দেহ বৰ্তমানেও উদ্ধাৰ হোৱা নাই মৃত লোকজনৰ পৰিচয় ঘটনাক কেন্দ্ৰ কৰি চাঞ্চল্যৰ সৃষ্টি হৈছে এ পি এছ চি কেলেংকাৰী শাস্তিৰ ম্যাদ ঘোষণা সোমবাৰে ৰাকেশ পালক 14 বছৰৰ কাৰাদণ্ড বিহিলে বিশেষ আদালতে লগতে ৰাকেশ পালক 2 লাখ টকাৰ জৰিমনাও বিহিলে বিশেষ আদালতে 32 দোষীৰ শাস্তিৰ ম্যাদ ঘোষণা বিশেষ আদালতত কৃষি উন্নয়ন বিষয়া নিযুক্তিত কৰিছিল কেলেংকাৰী সামিদুৰ ৰহমান বসন্ত দলেক 10 বছৰৰ কাৰাদণ্ডৰ লগতে 50,000 জৰিমনা বিহা হৈছে 29 জনক 4 বছৰৰ কাৰাদণ্ডৰ লগতে 10,000 টকা জৰিমনা আন দোষীসকলক 4 বছৰ কাৰাদণ্ড 10,000 টকা জৰিমনা ৰাজ্যৰ জিলা আয়ুক্তৰ মুখ্যমন্ত্ৰীৰ বৈঠক লোকসেৱা ভৱনৰ জিলা আয়ুক্তৰ বৈঠকত শেহতীয়া বান পৰিস্থিতিৰ প্ৰতিবেদন দাখিল আয়ুক্তসকলৰ আইন শৃংখলা পৰিস্থিতিৰো প্ৰতিবেদন দাখিল কৰিছে আয়ুক্তসকলে 2 অক্টোবৰৰ পৰা আনুষ্ঠানিকভাৱে আৰম্ভ হ'ব উপজিলাৰ কাম কাজ কামৰূপ জিলাত হ'ব 2খন উপজিলা প্ৰথমে অস্থায়ী কাৰ্যালয়ৰ পৰা চলিব উপজিলাৰ কাম কাজ একেলগে চলিব স্থায়ী কাৰ্যালয়ৰ নিৰ্মাণ কাৰ্য একাংশ জিলা আয়ুক্তৰ বিৰুদ্ধে সৰব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা কিছুমান জিলা ভাল কাম হোৱা নাই বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে জিলা ভিত্তিক বৈষম্য দূৰ কৰিবলৈ জিলা আয়ুক্তক নিৰ্দেশ মুখ্যমন্ত্ৰী জিলা আয়ুক্তসকলক এদিন ফিল্ডত থাকি কাম কৰাৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে লগতে অতিৰিক্ত জিলা আয়ুক্ত সপ্তাহত 2দিন কাম কাজ চোৱা চিতা কৰাৰ নিৰ্দেশ দিয়ে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই অৰুণোদয় আঁচনিত হৈছে কিছু খেলিমেলি অৰুণোদয় দুৰ্নীতিৰ কথা স্বীকাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই হিতাধিকাৰীৰ ধন অন্য লোকে আত্মসাত কৰাৰ অভিযোগ পাছৰ পৰা 7% হিতাধিকাৰীয়ে পোৱা নাই অৰুণোদয় ধন অৰুণোদয় আঁচনিৰ প্ৰপত্ৰ পূৰণ কৰাজনে অ টি পি লৈ হিতাধিকাৰীৰ ধন আত্মসাত কৰা বুলি বিস্ফোৰক মন্তব্য মুখ্যমন্ত্ৰী মৃত্যু হোৱা ব্যক্তিৰ নামতো একাংশ পৰিয়ালে অৰুণোদয় আঁচনিৰ ধন উলিয়াই আছে বুলি অভিযোগ আনিলে মুখ্যমন্ত্ৰীগৰাকীয়ে জিলা আয়ুক্তসকলক এদিন ফিল্ডত থাকি কাম কৰাৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে লগতে অতিৰিক্ত জিলা আয়ুক্তক সপ্তাহত 2দিন কাম কাজ চোৱা চিতা কৰাৰো নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে মঙলবাৰে লোক নিৰ্মাণ বিভাগে উপায়ুক্তসকলক দেখুৱাব উপজিলাৰ কাৰ্যালয়ৰ নক্সা সোমবাৰে জিলা আয়ুক্ত সন্মিলনত এই মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই বেৰিকেড বনালে সমাধান নহয় সকলো সমস্যাৰ মুখ্যমন্ত্ৰী বা ৰাজ্যপাল ভৱনৰ সময়ত বেৰিকেড দিয়াটো আলোচনা কৰি ল'ব লাগে বুলি কয় মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই লগতে ৰাইজে বেৰিকেড বেয়া পায় বুলিও তেওঁ উল্লেখ কৰিলে চৰকাৰী কাৰ্যসূচীত কেৱল নিৰামিষ খাদ্য ব্যৱহাৰৰ নিৰ্দেশ দিলে চৰকাৰী কাৰ্যসূচীত আমিষ আহাৰেৰে আপ্যায়ন নকৰিবলৈ নিৰ্দেশ মুখ্যমন্ত্ৰী ৰাজ্যিক অতিথিৰ বাহিৰে আন কাকো খুৱাব নোৱাৰিব আমিষ আহাৰ কোনো চৰকাৰী বিভাগেও খুৱাব নোৱাৰিব আমিষ আহাৰ
আয়ুক্ত সমাৰোহত কনভয়ক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দিলে কঠোৰ নিৰ্দেশ বিভিন্ন জিলাত মুখ্যমন্ত্ৰী ভ্ৰমণৰ সময়ত ডি চি এছ পি মিলি দহখনৰ অধিক কনভয় হ'ব নোৱাৰিব বুলি সকীয়নি মুখ্যমন্ত্ৰী ৰাজনৈতিক ব্যক্তিৰ কাৰণে এখন গাড়ী দিয়াৰহে পৰামৰ্শ দিলে মুখ্যমন্ত্ৰীয়ে আগষ্ট মাহত লক্ষীমপুৰত হ'ব কেবিনেট বৈঠক গুৱাহাটীৰ বাহিৰত কেবিনেট অনুষ্ঠিত হ'লে একে সময়তে সকলো মন্ত্ৰীকে ৰাওনা নহ'বৰ বাবে নিৰ্দেশনা দিলে মুখ্যমন্ত্ৰীয়ে যানজট পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি প্ৰতিগৰাকী মন্ত্ৰীৰ ভ্ৰমণৰ মাজত নিৰ্দিষ্ট সময় ব্যৱধান ৰখাৰ নিৰ্দেশ মুখ্যমন্ত্ৰী এআইডিএফৰ জৰুৰী বৈঠক অনুষ্ঠিত বিধায়ক আবাসত সিৰাজুদ্দিন আজমলৰ বাসভৱনত অনুষ্ঠিত হয় এই সভা সভাত উপস্থিত দলৰ বিধায়কসকলৰ বিভিন্ন দিশৰ ওপৰতো আলোচনা কৰা হয় ৰাজ্যৰ পুনৰ আৰক্ষী এনকাউণ্টাৰ হাজোৰ ভল্লাবৰীত কিশোৰী হত্যাকাৰীলৈ আৰক্ষীৰ গুলী আৰক্ষীৰ এনকাউণ্টাৰত আহত হৈছে হত্যাকাণ্ডত অভিযুক্ত ৰাহুল হৈছে গুলীবিদ্ধ ৰাহুলক ভৰ্তি কৰোৱা হৈছে মেডিকেল গুৱাহাটী মেডিকেল কলেজ হাস্পাতালত আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা চলোৱাৰ সময়তে ৰাহুলক এনকাউণ্টাৰ কিশোৰী হত্যাকাণ্ডৰ সময়ত ব্যৱহাৰ কৰা বাইকখন দেওবাৰে নিশা চাংচাৰীৰ পৰা জব্দ কৰি আনি থকাৰ সময়তে আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰিছিল ৰাহুলে হত্যাকাণ্ডৰ পিছতে চাংচাৰীত আত্মগোপন কৰি থকা অৱস্থাত আৰক্ষীক গ্ৰেপ্তাৰ কৰিছিল ৰাহুল হুছেইনক প্ৰেমৰ জালত পেলাই এগৰাকী হিন্দু কিশোৰীক হত্যা কৰি হাজো আৰক্ষীৰ জালত পৰিছিল হাজোৰ বৰম্বৈ ৰাহুল হুছেইন 25 জুলাইত বাগটা বৈল্যাবাৰী সংযোগী পথৰ এটা কালভাৰ্টৰ তলত উদ্ধাৰ হৈছিল এগৰাকী 15 বছৰীয়া কিশোৰীৰ মৃতদেহ প্ৰতি নিশাৰ পৰা নিখোজ কিশোৰীৰ মৃতদেহ উদ্ধাৰ পিছতে হাহাকাৰ লাগিছিল পৰিয়ালৰ মাজত কিশোৰীগৰাকী হত্যা কৰি ৰাহুলে কালভাৰ্টৰ তলত মৃতদেহ লুকুৱাই থোৱাৰ অভিযোগ উত্থাপন হৈছিল পৰিয়ালবৰ্গৰ তৰফৰ পৰা তিনিচুকীয়া চেনাইৰাম উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সমীপত হত্যাকাণ্ড দেওবাৰে নিশা সংঘটিত হয় হত্যাকাণ্ড ৰোশন শ্বাহ নামৰ লোকজনৰ কথাইৰে খোলখালি একক আক্ৰমণ কৰে এই ঘটনাৰ পাছতে ৰোশন শ্বাহকো আক্ৰমণ কৰে দুৰ্বৃত্তৰ পাছত দুয়োকে পৰিয়ালৰ লোকে উদ্ধাৰ কৰি তিনিচুকীয়া অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰায় তিনিচুকীয়া চিকিৎসালয়ত চিকিৎসাধীন অৱস্থাতে ৰোশন শ্বাহৰ মৃত্যু হয় ৰোশন শ্বাহৰ খোলখালি একক উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড়লৈ প্ৰেৰণ কৰিছে পাৰিবাৰিক কণ্ডলৰ পৰিণতিতে দুয়োৰে মাজত সংঘাতৰ সন্দেহ প্ৰকাশ কৰা হৈছে নিমা হাছত সংঘটিত হৈছে অপহৰণৰ ঘটনা ৰাষ্ট্ৰ ঘাইপথ নিৰ্মাণত জড়িত কৰ্মীক অপহৰণ মাহুৰৰ লাইচঙৰ পৰা অপহৰণ কৰা হৈছে দুজন কৰ্মী শুকুৰবাৰে নিশা 8-10 জনীয়া দলে অপহৰণ কৰে দুবিধাই অপহৃত লোককেইজন অনুপ্ৰিয়া প্ৰজেক্টছ প্ৰাইভেট লিমিটেড নামৰ প্ৰতিষ্ঠানটো লাইচং কেম্পৰ পৰা অপহৰণ কৰি নিয়া লোককেইজনক লাইচং তামেংলাং 147 নং ৰাষ্ট্ৰ ঘাইপথ নিৰ্মাণত জড়িত আছিল লোককেইজন কলা পোচাক পৰিহিত বন্দুক ধৰি এটা দলে অপহৰণ কৰে অপহৰণ কৰা ব্যক্তিকেইজন কৰিমগঞ্জৰ কাদিৰ উদ্দিন আৰু হাইলাকান্দিৰ ইকবাল লস্কৰ ইয়াৰে কাদিৰ উদ্দিন শ্ৰমিক যোগান ধৰা ঠিকাদাৰ আৰু ইকবাল লস্কৰ হৈছে মিস্ত্ৰী অপহৰণৰ 48 ঘণ্টাৰ পিছতো এতিয়ালৈকে সুসূত্ৰ উলিয়াবলৈ সক্ষম নাই হোৱা মঙলদৈ জিলাৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত ড্ৰাগছসহ এজন সৰবৰাহকাৰীক আটক কৰা হৈছে ধূলা আৰক্ষীৰ অভিযানত আটক কৰা হৈছে খাটনীয়াপাৰা গাঁৱৰ লোকমান আলী নামৰ সৰবৰাহকাৰীটো ভিতৰটোৰ পৰা 11টা ড্ৰাগছ প্ৰতি কণ্টেইনাৰ জব্দ কৰা হৈছে গহপুৰৰ শ্ৰী শ্ৰী মা কল্যাণী দেৱালয় চুৰিকাণ্ড মন্দিৰৰ লোহা চুৰ কৰি ৰঙা ঘৰৰ আলহী হ'ল দুজন দেৱালয় পৰিচালনা সমিতিয়ে দিয়া এজাহাৰ ভিত্তিত ঘাঁহিগাঁও আৰক্ষী আটক কৰিছে যুগল দাস আৰু দুৰ্লভ দাস নামৰ দুটা চুৰক এই চুৰি চক্ৰৰ মূল নায়ক হৈছে সৰু ল'ৰা দাস এতিয়াও কিন্তু পলাতক হৈ আছে লামডিঙৰ ডুমৰুখোলা অঞ্চলত নিৰ্জম স্থানত এটা মৃতদেহ উদ্ধাৰ হৈছে মৃতদেহটো হৰলংফাৰ অঞ্চলৰ ৰিংকু মজুমদাৰ বুলি জানিব পৰা গৈছে বন্ধুৰ সৈতে পুৱা মাছ ধৰিবলৈ গৈ ৰহস্যজনক অৱস্থাত নিশা মৃতদেহ উদ্ধাৰ হোৱাত এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে মৰাণৰ পথালিবাম 7 নং লাইনত নৃশংস হত্যাকাণ্ড লোহাৰ ৰদেৰে মৰিয়াই মৰিয়াই পত্নীক হত্যা কৰি পলাল পাখান স্বামী গণেশ কৰ্মকাৰ পাৰিবাৰিক কণ্ডলৰ বাবে পত্নী পূজা কৰ্মকাৰক মৰিয়াই মৰিয়াই হত্যা কৰে পাখান স্বামীয়ে ইতিমধ্যে মৰাণ আৰক্ষীৰ মৃতদেহ উদ্ধাৰ কৰি তদন্ত অব্যাহত ৰাখিছে তামোলপুৰ জিলাৰ গোৰেশ্বৰ ভেবাৰী গুৰ্ম গাঁৱত এগৰাকী কিশোৰীক ধৰ্ষণৰ অপচেষ্টা গেলামালৰ দোকানৰ ভিতৰত খগেন ডেকা নামৰ দম্পতীয়ে 15 বছৰীয়া নাবালিকাক ধৰ্ষণৰ অপচেষ্টা চলায় পাছত ভুক্তভোগী নাবালিকাগৰাকীৰ পিতৃয়ে ৰঙিয়া স্নান পুতৰা গোচৰৰ ভিত্তিত খগেন ডেকাক আটক কৰা হয় উত্তৰ গুৱাহাটীৰ পুনৰ চুৰিকাণ্ড শিলশাকুৰ পবিত্ৰ দাসৰ ঘৰত কোনো নথকাৰ সুযোগ লৈ সুৰেশ বালে লুটপাট চোৰে লক্ষাধিক টকাৰ সা সামগ্ৰী আৰু সোণৰ আ অলংকাৰ লুট কৰি লৈ যায় ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে মহানগৰীৰ লতাশিল আৰক্ষীৰ জালত এজন সোণাৰীৰ লগতে 2 চিলনিচোৰ ধৃত 2 চিলনিচোৰে থপিয়াই অনা সোণৰ চেইন পল্টন বজাৰ নিউ গীতাঞ্জলি জুৱেলাৰ্ছৰ স্বত্বাধিকাৰী প্ৰহ্লাদ বাৰ্মাৰ ওচৰত বিক্ৰী কৰে এই ঘটনাত জড়িত সোণাৰী ব্যৱসায়ী প্ৰহ্লাদ বাৰ্মা আৰু 2 চিলনিচোৰ পিৰুল হুছেইন আৰু অমন গিলক গ্ৰেপ্তাৰ কৰা হৈছে শিলচৰ মোকাম ৰোডত এগৰাকী কিন্নৰ মৃতদেহ উদ্ধাৰ হৈছে এটা ঘৰত ডিঙিত চিপ লোৱা গোৱা অৱস্থাত উদ্ধাৰ হৈছে লিজু হিজৰা ওৰফে বাটাচি নামৰ লোকজনৰ মৃতদেহ মহানগৰীৰ পাঞ্জাবাৰী মছজিদত মৃতদেহ উদ্ধাৰ পাঞ্জাবাৰী ঈদগাহ মছজিদৰ বাথৰুমত উদ্ধাৰ হৈছে এটা মৃতদেহ মৃতদেহটো তাশ্ৰিকুৰ জামান আহমেদ ফকৰুদ্দিন আলী আহমেদৰ নগৰৰ মছজিদত সংঘটিত হৈছে ঘটনা শ্বিলঙৰ নং মিনচঙত চাঞ্চল্যকৰ ঘটনা এখন চৰকাৰী জিপচি বাহনত অগ্নিসংযোগৰ ঘটনা নং মিনচং উমক দ্বৈতৰ ডাকঘৰৰ সমীপতে এই ঘটনাটো সংঘটিত হৈছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য হিচাপে শপত গ্ৰহণ অধ্যাপক ডক্টৰ ননীগোপাল মহন্তৰ শপত বাক্য পাঠ কৰোৱালে ৰাজ্যপাল গোলাপ চান্দ কাটাৰীয়ে শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগু
গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য শপত গ্ৰহণ অনুষ্ঠানতে ভট্টদেৱ বিশ্ববিদ্যালয়ৰ উপাচাৰ্য হিচাপে শপত গ্ৰহণ কৰে অধ্যাপক ডক্টৰ ধনপতি ডেকাই ৰবীন্দ্ৰনাথ ঠাকুৰ বিশ্ববিদ্যালয়ৰ উপাচাৰ্য হিচাপে শপত গ্ৰহণ মানৱেন্দ্ৰ দত্ত চৌধুৰী একেৰাহে দ্বিতীয়বাৰৰ বাবে বিশ্বনাথ চাৰিআলিত বিস্ফোৰণ ঘটিল ট্ৰান্সফৰ্মাৰ শনিবাৰে নিশা বিশ্বনাথ চাৰিআলি বিদ্যুৎ উপসংমণ্ডলৰ কণ্ট্ৰল ৰুমৰ এটা ট্ৰান্সফৰ্মাৰ বিস্ফোৰণৰ পাছত দেওবাৰে নিশা পুনৰ আন এটা ট্ৰান্সফৰ্মাৰ বিস্ফোৰণ ঘটে গুৱাহাটীৰ পৰা অহা অভিযন্তাৰ এটা দলে মেৰামতি কৰাৰ পাছতে পুনৰ কাৰ্যক্ষম হৈ উঠিছিল বিশ্বনাথ উপসংমণ্ডলৰ কণ্ট্ৰল ৰুম কিন্তু দেওবাৰে নিশা পুনৰ বিস্ফোৰণ ঘটে আন এটা ট্ৰান্সফৰ্মাৰত গুৱাহাটীৰ পৰা অহা অভিযন্তাৰ দলে অহৰহ চেষ্টা চলাই আছে বিকল হোৱা কণ্ট্ৰল ৰুমটো পুনৰ কাৰ্যক্ষম কৰিবলৈ উল্লেখযোগ্য যে শনিবাৰে হোৱা প্ৰথমটো ট্ৰান্সফৰ্মাৰ বিস্ফোৰণৰ ফলত অগ্নিকাণ্ডৰ সৃষ্টি হৈছিল কণ্ট্ৰল ৰুমত উৎকট গৰমৰ মাজতে তিনিদিন ধৰি বিদ্যুৎ সেৱা ব্যাহত হোৱাত যমৰ যাতনা ভোগ কৰিবলগীয়া হৈছে বিশ্বনাথৰ ৰাইজে আৰু খবৰ অব্যাহত ৰাখিম সময় বিৰতি খুব আনন্দিত আৰু উৎফুল্লিত আৰু এই বাতৰিৰ কাৰণে আমি বহুদিন ধৰি আমি আশাৰে বাট চাইছিলোঁ গতিকে লৈ এই আপোনাৰ আমি দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আমি ধন্যবাদ জনাইছোঁ হয় এইটো নথৈ আনন্দিত হৈছোঁ আমাৰ গোটেই অসমবাসী ৰাইজ আছে উৎসুকতাৰে ৰৈ আছিলে ইমান ভাল খবৰ এটা আহিছে খুব আনন্দৰ কথা হয়তো এই আমাৰ জীৱনকালৰ চাগে আজিলৈকে যিমানবোৰ আমি ঘটনা পৰিঘটনা দেখিছোঁ তাৰ ভিতৰত উৎকৃষ্ট মানদণ্ডৰ ভাল সুখজনক ঘটনা বুলি আমি ক'ব পাৰিম এইটো আমাৰ কাৰণে আমি খুব উৎফুল্লিত যে আজি চৰাইদেউ মৈদাম ক্ষেত্ৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰে স্থান লাভ কৰিছে তাৰ কাৰণে আমি নিশ্চয় ধন্যবাদ জনাব লাগিব অসম চৰকাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক যে আজি আমাৰ আহোম সংগঠনসমূহৰ দীৰ্ঘদিনীয়া এটা দাবী আছিলে যে দাবীৰ ফলত আজি চৰাইদেউ বিশ্ব ঐতিহ্য ক্ষেত্ৰত স্থান লাভ কৰিছে বৰ্তমানলৈ বিশ্ব ঐতিহ্যৰ তালিকাত অন্তৰ্ভুক্ত হৈছে বিশ্বৰ 1199টা ঐতিহাসিক স্থান ইয়াৰে 993টা সাংস্কৃতিক 227টা প্ৰাকৃতিক 39টা মিশ্ৰিত শ্ৰেণীৰ শিতানত অন্তৰ্ভুক্ত হৈছে বিশ্ব ঐতিহ্য ক্ষেত্ৰসমূহৰ ভিতৰত চৰাইদেউ মৈদামক অন্তৰ্ভুক্তিয়ে আহোম সাম্ৰাজ্যৰ স্থাপত্য আৰু ভাস্কৰ্য কলাকে নহয় পুনৰবাৰ মহিয়ান কৰি তুলিলে ইতিহাসক এই বিৰল স্বীকৃতিৰ পাছতে 100 বছৰীয়া আহোম ৰাজত্বৰ ইতিহাসে লাভ কৰিলে অন্য এক মাত্ৰা ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মমতা বেনাৰ্জীক ধমক বাংলাদেশৰ আমাৰ আভ্যন্তৰীণ বিষয়ত মাত নামাতিব এনেধৰণৰ কথা আমি বেয়া পাওঁ বাংলাদেশে নিয়ে যদি আপনাদের কোনো পরিবার থাকে পরিজন থাকে কেউ পড়াশুনো করতে যান কেউ চিকিৎসা করতে এসে ফিরতে না পারেন যদি কোনো সহযোগিতার দরকার হয় আমি বাংলাদেশ নিয়ে কোনো কথা বলতে পারি না কারণ ওরা ওটা একটা আলাদা দেশ যা বলার ইন্ডিয়া গভর্নমেন্ট বলবে আমি বলতে পারি না কিন্তু আমি এটুকু বলতে পারি অসহায় মানুষ যদি বাংলায় দরজা খটখটানি করে আমরা তাদের আশ্রয় নিশ্চয়ই দেব যি সময়ত মমতাহীন মমতা বেনাৰ্জী কুকৰ্মৰ বাবে অসমৰ ৰাইজে পূৰ্বৰ দামৰ 3 গুণ টকাৰে আলু কিনি খাবলগীয়া হৈছে সেই সময়ত পশ্চিমবংগৰ মুখ্যমন্ত্ৰীগৰাকীৰ এনে দাম্ভিক মন্তব্য পিছে মমতাৰ এই দাম্ভিক ভাষ্যৰ প্ৰত্যুত্তৰত বাংলাদেশৰ বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয়ে ভাৰতৰ দূতাবাসলৈ পত্ৰ প্ৰেৰণ কৰি দিলে সকিয়নি পশ্চিমবংগৰ মুখ্যমন্ত্ৰীৰ তথ্য ভুল বাংলাদেশৰ সংঘৰ্ষত শাসনাধিষ্ঠিত দলৰহে বেছি ক্ষতি হৈছে আমাক কোনো বিদেশী ৰাষ্ট্ৰৰ সহায়ৰ আৱশ্যক হোৱা নাই আমি আমাৰ সমস্যা সমাধান কৰিব পাৰোঁ যদি কিবা ষ্টেপ ল'ব লাগে বাংলাদেশ চৰকাৰ আৰু ইণ্ডিয়া চৰকাৰৰ মাজত এক আলোচনা হ'ব তাত মমতা বিশ্বনাথ কৃষি মহাবিদ্যালয়ত পৰীক্ষাৰ্থীৰ প্ৰতিবাদ বিগত 3 দিন ধৰি বিশ্বনাথ চাৰিআলি পাৱাৰ হাউচ বিকল হোৱাৰ বাবে পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাব নোৱাৰিলে পৰীক্ষাৰ্থীসকলে যাৰ বাবে পৰীক্ষাত অৱতীৰ্ণ নহয় প্ৰতিবাদত নামিল ছাত্ৰ ছাত্ৰীসকল কৃষি মহাবিদ্যালয়ত পৰীক্ষাত পিছুৱাই দিয়াৰ দাবীত প্ৰতিবাদ ছাত্ৰ ছাত্ৰীৰ কাৰেণ্ট নথকাৰ বাবে হোষ্টেলত পানীও নাছিল বিদ্যুতৰ সংযোগ ব্যাহত হোৱাৰ বাবে পঢ়া শুনা কৰিব পৰা নাছিল হোষ্টেলৰ ছাত্ৰ ছাত্ৰীসকলে সোমবাৰে অসমৰ আটাইকেইখন কৃষি মহাবিদ্যালয়তে আছিল দ্বিতীয় ষাণ্মাসিকৰ পৰীক্ষা মহাবিদ্যালয় কৰ্তৃপক্ষ হোষ্টেলসমূহত জেনেৰেটৰৰ যোগান নধৰাৰ অভিযোগ ছাত্ৰ ছাত্ৰীৰ
লোকসভা নির্বাচনের পাশে বিপিএল দলের কেন্দ্রীয় কার্যনির্বাহক সভা বাক্সা জেলার অডালবাড়ীত বিপিএফ দলের সভাপতি হাগ্রামা মহিলারী সভাপতিত্বত অনুষ্ঠিত হয় কার্যনির্বাহক সভা। আর কার্যনির্বাহক সভাত অংশগ্রহণ করে বিপিএফ প্রধান হাগ্রামা মহিলারিয়ে ইউপিপিএলক তীব্র কটাক্ষ করে। দেওবাৰে নিশা ধুবুৰী গৌৰীপুৰৰ গদাধৰ নৈত নাও দুৰ্ঘটনা। নাও দুৰ্ঘটনাত সন্ধানহীন হোৱা এজনৰ মৃতদেহ উদ্ধাৰ হৈছে। মৃত লোকজন চাজুৱাৰ কুটি গাঁৱৰ উল্লাবহ বুলি জানিব পৰা গৈছে। নিশা প্ৰায় 9 বজাত পুত্ৰক পাৰ কৰিবলৈ টুলুঙা নাৱেৰে গৈ থকা অৱস্থাতে দুৰ্ঘটনাটো সংঘটিত হয়। মহানগৰীৰ বৰা গাঁৱৰ পৰা জালুকবাৰী অভিমুখী পথত ভয়ংকৰ পথ দুৰ্ঘটনা। এখন দ্ৰুতবেগী বলেৰ' বাহনে খুন্দা মাৰিলে এখন স্কুটিত। দুৰ্ঘটনাত বলেৰ' চালক তথা স্কুটি আৰোহী আহত হয়। আহতসকলক GMCHত ভৰ্তি কৰোৱা হৈছে। সৰ্থেবাৰীত ভয়ংকৰ পথ দুৰ্ঘটনা। সোমবাৰে পুৱা বলবম লৈ যোৱা এখন বাহন দুৰ্ঘটনাগ্ৰস্ত হয়। ভয়াৱহ এই দুৰ্ঘটনাত কথমপি প্ৰাণ ৰক্ষা পৰিল মহিলা শিশুসহ 8 গৰাকী যাত্ৰী। সৰবুকৰ বেকী নদীৰ পৰা ঘৰলৈ আহি থকা অৱস্থাত এই দুৰ্ঘটনাটো সংঘটিত হয়। বৰ্তমান সুস্থ হৈ উঠিছে হাৰ্টথ্ৰব জুবিন গাৰ্গ। আজি ICUৰ পৰা কেবিনলৈ অনা হ'ব জুবিনক। পুনমুগ্ধ ভিৰৰ বাবে দেওবাৰে নিশা চেমি ICUতে ৰাখিছিল জুবিনক। আজি স্বাস্থ্য পৰীক্ষাৰ ৰিপৰ্ট অহাৰ পিছতহে জুবিনক ঘৰলৈ যাবলৈ দিয়াৰ সিদ্ধান্ত ল'ব চিকিৎসকে। ডিব্ৰুগড় চহৰৰ মিলন নগৰৰ জে লাইনত ভয়ংকৰ অগ্নিকাণ্ড। চহৰখনৰ মিলন নগৰৰ নতুন চিৰিং গাঁৱত সংঘটিত হৈছে বিধ্বংসী অগ্নিকাণ্ড। ভূপেন দত্ত নামৰ লোকজনৰ ঘৰত ভাড়াতীয়া হিচাপে থকা মিহিৰ চৰকাৰ নামৰ ব্যক্তিজনৰ ঘৰত গেছ চিলিণ্ডাৰ বিস্ফোৰণ হোৱাত মিহিৰ চৰকাৰ আৰু তেওঁৰ পত্নী মীৰা চৰকাৰ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয়। কৃষক মুক্তি সংগ্ৰাম সমিতিৰ উপসভাপতি চেফ পাৱক হানি খুচি হত্যাৰ অপচেষ্টা জনায়। ভুক্তভোগী এজাহাৰ দাখিল কৰাৰ পিছত জোনাই আৰক্ষী থানাত গোচৰ পঞ্জীয়ন নকৰাত জোনাই আৰক্ষীক ভৎসনা কৃষক মুক্তি সংগ্ৰাম সমিতি। চাইলেণ্ডযুক্ত ৰাষ্ট্ৰ ঘাইপথ নিৰ্মাণৰ বিসংগতিপূৰ্ণ কামৰ বাবে জলমগ্ন হ'ল কাকজান প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ। দেওবাৰে নিশাৰ পৰা হোৱা মুখলধাৰ বৰষুণৰ ফলত প্ৰতিটো কোঠাত সোমাল পানী। ৰাষ্ট্ৰ ঘাইপথ নিৰ্মাণকাৰী প্ৰতিষ্ঠানে পানী ওলাই যোৱা পথসমূহ বন্ধ কৰি দিয়াৰ বাবে স্বাস্থ্য কেন্দ্ৰটোত সোমাল পানী। জাজিমুখৰ বানত ক্ষতিগ্ৰস্ত হোৱা শিক্ষাৰ্থীসকলক সকাহ দিয়াৰ উদ্দেশ্যে শৈক্ষিক সামগ্ৰী বিতৰণ। তিয়ক আঞ্চলিক আৰু জাজিমুখ শাখা ছাত্ৰ সন্থাই 800 ছাত্ৰ-ছাত্ৰীৰ মাজত বিতৰণ কৰে শৈক্ষিক সামগ্ৰী। বান বিধ্বস্ত মৰাণৰ খোৱাং অঞ্চলত এতিয়া কৃষকৰ হাহাকাৰ অৱস্থা। বানত খেতি পথাৰ সকলো নষ্ট হোৱাৰ পাছত এতিয়া ভূঁই ৰুবলৈ কৃষকৰ ওচৰত নাই কঠীয়া। কৃষিৰ ওপৰত নিৰ্ভৰশীল কাৱৈমাৰী, গেৰগেৰী, মইনাগাঁও, দলনিকুৰ ইত্যাদি গাঁৱৰ কৃষকসকলৰ এতিয়া নাজল নাথল অৱস্থা। নিৰ্মাণৰ পাছতে বিধ্বস্ত হৈ পৰিল শিৱসাগৰ আখৈপুটীয়া আৰু ডিমৌ চৰগুৱা সংযোগী বহু কোটি টকীয়া দিচাং দলংখন। অতি বিসংগতিপূৰ্ণভাৱে আৰু অনিয়মেৰে ঠিকাদাৰে দলংখন নিৰ্মাণ কৰাৰ বাবে পুনৰ দলংখন নিৰ্মাণ কৰিবলগীয়া হোৱা ঘটনাই তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। পূৰ্বৰ ঠিকাদাৰে ৰাইজৰ জীৱনক লৈ হেতালি খেলি নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰি নিৰ্মাণ কৰিছিল প্ৰকৃত দলংখন, যাৰ ফলত যাতায়াতৰ বাবে মুকলি কৰা দলংখন কম দিনৰ ভিতৰতে কেতবোৰ গুৰুত্বপূৰ্ণ অংশ বহি যোৱাৰ লগতে বিধ্বস্ত হৈ পৰে। পুত্ৰ লাঞ্চনৰ বাবে স্মৃতি শক্তি হেৰুৱাই আনৰ ঘৰত আশ্ৰয় ল'বলগীয়া হৈছে এগৰাকী মাতৃ। মাজু পুত্ৰ ডিব্লু শৰ্মা আৰু পত্নীৰ দ্বাৰা অৱহেলিত বিনা পানী বৰদলৈ নামৰ মহিলাগৰাকীয়ে এতিয়া আশ্ৰয় লৈছে টংলা মগাঁও উচ্চ মাধ্যমিক বিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত প্ৰধান শিক্ষক গণেশ শৰণীয়াৰ ঘৰত। বেলতলা ছাত্ৰ সন্থাৰ শৈক্ষিক সভা আৰু বিশেষ অভিনন্দন অনুষ্ঠান। দেওবাৰে বেলতলা মহাবিদ্যালয়ত আয়োজন কৰা এই অনুষ্ঠানত 125 গৰাকী কৃতি শিক্ষাৰ্থীক সম্বৰ্ধনা জনোৱা হয়। লগতে 22 দিনীয়াকৈ অনুষ্ঠিত হোৱা গ্ৰীষ্মকালীন কৰ্মশালাত পাঠদান কৰা 8 গৰাকী শিক্ষক শিক্ষয়িত্ৰীক সম্বৰ্ধনা জনোৱা হয়। দৰঙৰ বানপীড়িত কৃষকসকলক কঠীয়া যোগান ধৰিবৰ বাবে সাজু দৰং জিলা কৃষি বিভাগ। বছৰৰ প্ৰথমটো বানত জিলাখনৰ বিশেষকৈ মঙলদৈ সমষ্টি আৰু চিপাঝাৰ সমষ্টিৰ বিভিন্ন প্ৰান্তত প্ৰলয়ংকাৰী বানত বিধ্বস্ত হৈছিল কৃষকৰ শালি ধানৰ কঠীয়া। বাক্সাৰ চৌকিত নিৰ্মাণ কৰা কোটিটকীয়া কৃষি বান্ধক লৈ অসন্তুষ্ট কৃষক ৰাইজ। প্ৰায় 3 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা কৃষি বান্ধটো ভাৰত ভূটান সীমান্ত কৃষক ৰাইজৰ পানীৰ সকাহ দিয়াৰ বাবে নিৰ্মাণ কৰা হৈছিল। যিকোনো মুহূৰ্তত পানীৰ তীব্ৰ সোঁতত বান্ধটো ভাঙি যোৱাৰ সম্ভাৱনা আছে। কিন্তু নিৰ্মাণ কৃষি বান্ধটো গাৰ্ড ৱালসমূহ চাপৰ হোৱাৰ লগতে ৱালৰ কাষেৰে গৰাখহনীয়াৰ সৃষ্টি হোৱাত ৰাইজে তীব্ৰ অসন্তুষ্টি প্ৰকাশ কৰিছে। সিঙৰ আগত বন বিভাগে আজিও সন্ধান উলিয়াব নোৱাৰিলে বন ৰজাৰ। সুন্দৰবনৰ পৰা অনা জালৰ বিহু ফালি প্ৰকাণ্ড ঢিকিয়াপতীয়া বাঘে পলায়ন কৰাৰ পিছত সন্ধান উলিয়াব পৰা নাই এতিয়াও বন বিভাগে। 29 জুলাই দিনটো আন্তৰ্জাতিক ব্যাঘ্ৰ দিৱস পালন কৰা হৈছে। কাজিৰঙাটো ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ সহযোগত প্ৰকৃতিপ্ৰেমী সংস্থা দ্য কৰ্বেট ফাউণ্ডেশ্যনৰ উদ্যোগত আয়োজন কৰা হৈছে ব্যাঘ্ৰ দিৱস। 29 জুলাই দিনটো আন্তঃৰাষ্ট্ৰীয় ব্যাঘ্ৰ দিৱস। প্ৰতি বছৰে 29 জুলাইত উদযাপন কৰা হয় গ্ল'বেল টাইগাৰ ডে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়া পাহাৰ বনাঞ্চলত বন্যপ্ৰাণী স্বেচ্ছাসেৱী অনুষ্ঠান আৰণ্যকৰ উদ্যোগত উদযাপন কৰা হয় আন্তঃৰাষ্ট্ৰীয় ব্যাঘ্ৰ দিৱস। মৰাণৰ খোৱাঙত বনৰীয়া মহৰ আক্ৰমণ। খোৱাং আঞ্চলিক বন বিষয়া কাৰ্যালয়ৰ অন্তৰ্গত বহি খোৱাং গাঁৱত বনৰীয়া মহৰ আক্ৰমণত এজন লোকৰ মৃত্যু হোৱাৰ লগতে আন এজন লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয়। বিগত 2 মাহত খোৱাং আঞ্চলিক বন বিষয়া কাৰ্যালয়ৰ অন্তৰ্গত 3 নং চৰাইহাবি গাঁও
দেৱাস আলিকে ধৰি কেইবাখনো গাঁৱত বনৰীয়া মহে সন্ত্ৰাস সৃষ্টি কৰি আহিছে। কাজিৰঙা পৰ্যটন ক্ষেত্ৰত অধিক গতিশীল কৰাৰ প্ৰয়াসেৰে বিশেষ পদক্ষেপ গ্ৰহণ। কাজিৰঙালৈ অহা দেশী বিদেশী পৰ্যটকক কেৱল ৰাষ্ট্ৰবিজ্ঞান দৰ্শন বা গতানুগতিক এক ধাৰাৰ মাজত সীমাবদ্ধ ৰখাৰ বিপৰীতে কিছু নতুনত্ব দিয়াৰ প্ৰয়াস কৰিছে পৰ্যটন উদ্যোগী অভিজিত গগৈ। অভিজিৎ গগৈয়ে সামৰি লৈছে অসমৰ জাতীয় জীৱন সম্পৃক্ত হৈ থকা গ্ৰাম্য পৰ্যটনৰ কিছু দিশ। এই উদ্দেশ্যে কাজিৰঙাৰ গেলেকীত আৰম্ভ কৰা হৈছে ছেভেৰেনিটি পুখুৰী পাৰ নামৰ এখন ফাৰ্ম। দেওবাৰে বৰশী বোৱাৰ প্ৰতিযোগিতা শুভাৰম্ভণি কৰা হয় ফাৰ্মখনত। একেলগে আৰম্ভ কৰা হয় বছৰ জোৰা বৰশী বোৱাৰ টুৰ্ণামেণ্ট। প্ৰথম দিনা প্ৰতিযোগিতাত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ প্ৰায় 20 প্ৰতিযোগীয়ে আটাইতকৈ ডাঙৰ মাছটো বৰশী ধৰাৰ উদ্যমেৰে প্ৰতিযোগিতাত অৱতীৰ্ণ হয়। সোমবাৰে হাজাৰ হাজাৰ বলবম যাত্ৰীৰ সমাগমেৰে উখল মাখল হৈ পৰিল কলিয়াবৰা হাতীমৰা মন্দিৰ চৌহদ। শিৱভক্তৰ নাম কীৰ্তনেৰে মুখৰিত হৈ পৰিল হাতীমৰা মন্দিৰ। পবিত্ৰ শাওণ মাহৰ দ্বিতীয়টো সোমবাৰ উপলক্ষে ভাৰত ভূটান সীমান্তত অৱস্থিত ভূঁইচম্পা দেৱী মন্দিৰত ভক্তৰ ভিৰ। পুৱা পাহাৰৰ টিলাত অৱস্থিত মন্দিৰটোত শাওণ মাহত মনৰ কামনা পূৰণাৰ্থে ভিন্ন স্থানৰ পৰা ভক্তই আহি ভিৰ কৰে। শাওণ মাহৰ দ্বিতীয়টো সোমবাৰে একাংশ শিৱভক্তই পদপ্ৰজেকৈ শিৱক আৰাধনা কৰাৰ বিপৰীতে একাংশই শিৱভক্তিৰ নামত কিন্তু যান বাহন আইনো উলংঘা কৰিছে। জাগীৰোডত হেলমেট পৰিধান নকৰাকৈ এখন বাইকত 4 আৰোহী উঠি বলবমৰ নামত যান বাহন আইন ভংগ কৰিছে। বলবমৰ বাবে ৰাজ্য প্ৰান্তে প্ৰান্তে মঠ মন্দিৰত ব্যাপক হাৰত ভক্তৰ ভিৰ। তাৰ সমান্তৰালকৈ গুৱাহাটীৰ মন্দিৰসমূহতো দেখা গৈছে ভক্তৰ ভিৰ। সোমবাৰে পামহিৰ ডাকিনী পাহাৰস্থিত ভীমাশংকৰ মন্দিৰতো পুৱতি নিশাৰ পৰা ভক্তৰ লানি নিচিকা ফুট গৈছে। হোজাই আৰু নগাঁও জিলাৰ সীমান্তৱৰ্তী 37 ৰাষ্ট্ৰীয় ঘাইপথৰ ৰেং বেং অঞ্চলত সৃষ্টি হয় ব্যাপক যানজট। দেওবাৰে নিশা ধৰ্মাৱলম্বী লোকসকলে পালন কৰা বলবমৰ বাবে তীব্ৰ যানজটৰ সৃষ্টি হয়। জোনাই এগৰাকী আইতাই ধৰ্মীয় অনুষ্ঠানৰ নামত দান দিলে নিজা ঘৰৰ ভেটিৰ 2 মাটি। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ সংঘ সমাজলৈ নিজৰ ঘৰৰ ভেটিৰ 2 মাটি আগবঢ়োৱা 90 আইতা কম্পতি পেগুৰ এই পদক্ষেপক সকলোৱে শলাগ লৈছে। জালুকবাৰী বিধানসভা সমষ্টিৰ সেউজ মান্দাকাটা এতিয়া বন মাফিয়াৰ সন্ত্ৰাস। এফালৰ পৰা সেউজ মান্দাকাটা পাহাৰৰ বক্ষ খনন কৰিছে বন মাফিয়াই। বাক্সা বৰমাৰ মাজগাঁও জনকল্যাণ যুৱ সংঘৰ উদ্যোগত শিল্প সাহিত্য সংস্কৃতি এদিন শীৰ্ষক কাৰ্যসূচী। গ্ৰীষ্ম বন্ধৰ সময়ছোৱাত ছাত্ৰ ছাত্ৰীসকলক ব্যস্ত কৰি ৰখাৰ মানসেৰে বৰমাৰ বাংনাবাৰী মাজগাঁও জনকল্যাণ যুৱ সংঘৰ উদ্যোগত দেওবাৰে গীতে মাতে কবিতাৰে এটা জীপাল সন্ধিয়াৰ কাৰ্যসূচী ৰূপায়ণ কৰা হয়। শোণিতপুৰৰ চেঙেলিমাৰীত কোচ ৰাজমুখী লোকনৃত্য কৰ্মশালা। শোণিতপুৰৰ চেঙেলিমাৰীত অসম চৰকাৰৰ কোচ ৰাজমুখী উন্নয়ন পৰিষদৰ উদ্যোগত তথা শোণিতপুৰ জিলা কোচ ৰাজমুখী সন্মিলনী আৰু আক্ৰাছৰ সহযোগত অনুষ্ঠিত কৰা হয় কৰ্মশালা। শিৱসাগৰৰ যুৱদল প্ৰেক্ষাগৃহ দুদিনীয়া কাৰ্যসূচী অনুষ্ঠিত কৰা হয় শিশুনাট সমাৰোহ। দেওবাৰে এই নাট সমাৰোহত এইবাৰ ৰাজ্য ভিন্ন প্ৰান্তৰ 41 নাট্যদলে অংশগ্ৰহণ কৰে। গোৱালপাৰা আগিয়া ৰামপুৰস্থিত বাদুংডুপ্পা কলাকেন্দ্ৰত শিশুনাট সমাৰোহ। বাদুংডুপ্পা কলাকেন্দ্ৰৰ বাকৰি 3 শিশুনাটেৰে অনুষ্ঠিত হৈ যায় নাট সমাৰোহখনে। বিটি আৰু চিনেমা আৰু থিয়েটাৰ বিভাগৰ উদ্যোগত আয়োজিত সৃষ্টিধৰ্মী কৰ্মশালাৰ সামৰণি। 6 পৰা 28 অনুষ্ঠিত উক্ত কৰ্মশালাখনি বিটি আৰু কোকৰাঝাৰ, চিৰাং, বাক্সা, ওদালগুৰি আৰু তামোলপুৰ জিলাত আয়োজন কৰা হৈছে। কলকাতাৰ নেতাজী ইণ্ডোৰ ষ্টেডিয়ামত অনুষ্ঠিত হয় 8ম বাৰ্ষিক ইণ্ডিয়ান চেলেঞ্জাৰ্ছ কাপ কাৰাটে প্ৰতিযোগিতা। এই প্ৰতিযোগিতাত বৃহৎ সফলতা অৰ্জন কৰিছে হাজোৰ বহনিমান কাৰাটে একাডেমী। ভাৰতীয় ক্ৰিকেট দলত স্থান দখল কৰা অসমৰ 2 ক্ৰিকেটাৰৰ পিতৃ মাতৃ আৰু প্ৰশিক্ষকক সম্বৰ্ধনা জনোৱা হয়। ক্ৰিকেটাৰ উমা ছেত্ৰী আৰু ৰিয়ান পৰাগৰ পিতৃ মাতৃ আৰু প্ৰশিক্ষকক অসম ক্ৰিকেট সন্থাই বৰ্ষাপাৰা ষ্টেডিয়ামৰ প্ৰেক্ষাগৃহত সম্বৰ্ধনা জনায়। সোণাপুৰ মিনি ষ্টেডিয়ামত 17 অনুৰ্ধৰ আন্তঃজিলা ফুটবল খেল অসম চৰকাৰৰ যুৱ আৰু ক্ৰীড়া কল্যাণ বিভাগৰ উদ্যোগত অনুষ্ঠিত হয় নৰেন্দ্ৰ নাৰায়ণ সিংহা মেমৰিয়েল ফুটবল খেল। 17 অনুৰ্ধৰ আন্তঃজিলা ফাইনেল ফুটবল খেলখন মৰিগাঁও আৰু কামৰূপ মহানগৰ জিলাৰ মাজত অনুষ্ঠিত হৈছে। কামৰূপ মহানগৰ দলে মৰিগাঁও দলক 5-1 ব্যৱধানত পৰাস্ত কৰে। ভাৰতীয় শ্বাটলাৰ এইচ এছ প্ৰণয়ৰ পুৰুষৰ একক শাখাত অগ্ৰগতি। গ্ৰুপ কেৰ প্ৰাৰম্ভিক খেলত জাৰ্মান শ্বাটলাৰ ফেবিয়ান ৰথক 21-18 আৰু 21-12 পইণ্টেৰে 2 গেমতে পোনপটীয়াকৈ জয়লাভ কৰিলে এইচ এছ প্ৰণয়। পেৰিছ অলিম্পিকত জাপানৰ দখলত 4 স্বৰ্ণ, 2 ৰূপ, 1 ব্ৰঞ্জৰ পদক। দ্বিতীয় স্থানত অষ্ট্ৰেলিয়া, 4 স্বৰ্ণ, 2 ৰূপ। আমেৰিকাৰ দখলত 3 স্বৰ্ণ, 6 ৰূপ আৰু 3 ব্ৰঞ্জ। ফ্ৰান্সৰ দখলত 3 স্বৰ্ণ, 3 ৰূপ, 2 ব্ৰঞ্জ। ভাৰতৰ দখলত এই পৰ্যন্ত 1 ব্ৰঞ্জৰ পদক। পেৰিছ ষ্টেডিয়ামত মহিলা বেডমিণ্টন যুটীয়া শাখাত ভাৰতৰ শ্বাটলাৰ চীন শ্বাটলাৰৰ বিৰুদ্ধে পৰাস্ত হয়। অশ্বিনী পোনাপ্পা আৰু তানিশা ক্ৰাষ্টে চীনৰ বিৰুদ্ধে খেলা গ্ৰুপ পৰ্যায়ৰ এখন খেলত 21-11, 21-12 পোনপটীয়া ছেটত পৰাস্ত হয়। 21 পেৰিছ অলিম্পিক গেমছত লাভলীনা বৰগোহাঁই প্ৰি কোৱাৰ্টাৰ ফাইনেল খেল। টকিঅ' অলিম্পিকৰ ব্ৰঞ্জৰ পদক বিজয়ী লাভলীনাই বুধবাৰে মুখামুখি হ'ব নৰৱেৰ সুনিবা হফষ্টেডৰ বিৰুদ্ধে। লোকসভাৰ সদন চলি থকাৰ সময়তে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। ৰাহুল গান্ধীয়ে আদানীৰ নাম লোৱাত পুনৰ উত্তাল হৈ পৰিল লোকসভা। লোকসভাত নীতিৰ বিৰুদ্ধে নাম লোৱাক লৈ জাঙো খাই উঠিল শাসক। দিল্লীৰ ৰাজেন্দ্ৰ নগৰস্থিত আই এছ কোচিং চেণ্টাৰ চিল কৰা হৈছে। দেওবাৰে দিল্লীৰ পৌৰ নিগম বিভাগে চিল কৰিলে বেআইনীভাৱে বেচমেণ্টত চলোৱা আই এছ কোচিং চেণ্টাৰটো। শনিবাৰে এই কোচিং চেণ্টাৰটোত নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত পানী কুমত 3 শিক্ষাৰ্থীয়ে প্ৰাণ হেৰুৱাইছিল।
ইয়ারে হতে দুটো সংবাদের পৰা বিদায় লৈছো। নমস্কাৰ।